মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া যেতিয়া 16 আগস্ট জুরহাটলে আহিছিলে তেতিয়াই ঘোষণাটো কই থৈ গৈছিল যে ইয়া সিনামরাত আমাৰ আৰবীখন হ'ব আৰু আমি হসাকে ভাল পাইছো যে 64 কৰৰে এই আৰবীখন হ'ব ইয়া সকলোখিনি আছে ল্যান্ড একুইজিশনৰ পৰা ইয়া সকলো সিভিল কনস্ট্রাকশন গুটেখিনি ইয়া এই পুজিতে সোমাই আছে এটো 50-50 বেসিস হ'ব 50 শতাংশ ৰেলৱে দিব আৰু 50 শতাংশ ৰাজ্য চৰকাৰে দিব কন্ট্ৰেক্টৰ ইতিমধ্যে এলটমেন্ট হৈ গৈছে মই আপোনাকৰ জৰিয়তে গোলাঘাটবাসী সিনামৰা অজৰহাটবাসী সিনামৰা অঞ্চলৰ সকলোকে মই আহ্বান জনাইছো যে এই কামটো তেওঁলোকে সহযোগিতা কৰক যাতে সময়মতে এই কামটো আমি সম্পূৰ্ণ কৰিব পাৰো আমি আহি বছৰ এনে কনস্ট্রাকশন পিৰিয়ড আছে আমি কৈছো বিফোর টাইমে হৈ যাব এই ৰেলৱেৰ গোটেই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত কেতিয়াবা জখৰতা আহে তেওঁলোকৰ পৰা পাৰমিছন লোৱা এই ক্ষেত্ৰত এইখন ব্ৰিজত এনেকুৱা ধৰণৰ প্ৰক্ৰিয়া আহিব পাৰে এতিয়াতো মানে মই দেখিছো যে আমি যি আৰবি আগতে কৰিছে যোৱা সময়ছোৱা দুবছৰত মানে হিনাখন দেখিলো যে আমি নলবাৰী চহৰটো আৰবি এখন হৈ গ'ল গতিকে এতিয়া ৰেলৱেৰ লগত চৰকাৰৰ যিটো কমিউনিকেশ্যন এইটো সম্পূৰ্ণ সুন্দৰভাৱে চলি আছে আৰু যিটো ল্যান্ড একুইজিশন আছে তাত আমি আশা কৰিছোঁ যে এই অঞ্চলৰ স্থানীয় ৰাইজে আমাক সহযোগিতা কৰক আৰু মানে সময়ৰ আগতেই আমি আৰবিখন কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আপোনাৰ পাওঁতে এটা কথা সুধি থওঁ যে উপায় আয়ুক্তৰ কাৰ্যালয়টো এই প্ৰক্ৰিয়াটো কেতিয়া মানৰ পৰা আৰম্ভ হ'ব এই গোটেই প্ৰক্ৰিয়াটো মানে কনস্ট্রাকশনৰ প্ৰধান প্ৰক্ৰিয়া আয়ুক্তৰ কাম ডিচি অফিচৰ কামটো চলি আছে আৰম্ভ হৈ গৈছে সুন্দৰভাৱে ডিচি অফিচৰ কাম চলি আছে খালি আমি কৈছিলোঁ যে ডিচি অফিচটো এক্সিষ্টিং জেগা ডিচি অফিচতে চলি আছে নতুন ডিচি অফিচৰ কাম চলি আছে ঠিক আছে ধন্যবাদ।